নমস্কার, মই ভার্গব দ্বারা। এলপিজি কানেকশনক লৈ এতিয়াৰে পৰা আপুনি আৰু চিন্তা কৰাৰ কোনো ধৰণৰ প্ৰয়োজন নাই। কেৱল মাত্ৰ এটা মিছকল দিয়ক আৰু হে মিছকলতে আপুনি লাভ কৰিব এলপিজিৰ সংযোগ। এটা বিশেষ ফোন নাম্বাৰ মুকলি কৰা হৈছে। কি এই বিশেষ ফোন নাম্বাৰটো? বিস্তৃত পচনাম টাইমেটৰ দৰ্শকক, এলপিজিৰ সংযোগ বিচাৰি আপুনি খাব নালাগে হাবাথুৰি। আপুনি চিন্তা কৰাৰ এতিয়াৰ পৰা কোনো ধৰণৰ প্ৰয়োজন নাই। এটা মিছকলতে আপুনি লাভ কৰিব এলপিজিৰ সংযোগ। ইণ্ডিয়ান অইল কৰ্পৰেচনে মুকলি কৰিছে এটা বিশেষ ফোন নম্বৰ, আৰু এই বিশেষ ফোন নম্বৰটোত আপুনি এটা মিছকল দিয়ক আৰু তাৰ পাছতে লাভ কৰক এলপিজিৰ সংযোগ। নম্বৰটো কি সেয়াও জনাই আছো এই মুহূৰ্তত টাইমেটৰ দৰ্শকক। মনত ৰাখক, এটা মিছকল দিলে আপুনি ঘৰতে বহি লাভ কৰিব এলপিজিৰ সংযোগ, যাৰ কাৰণে এটা বিশেষ ফোন নম্বৰ মুকলি কৰা হৈছে। মিছকল দিয়ক 8454955555। এই নম্বৰটোত আপুনি মিছকল দিয়ক আৰু লাভ কৰক এলপিজিৰ সংযোগ। আৰু মিছকল দিয়াৰ পাছত আপুনি লাভ কৰিব এটা বিশেষ মেছেজ। আৰু মেছেজটোত থকা লিংক ক্লিক কৰি তাত সন্নিৱিষ্ট কৰিব লাগিব আপোনাৰ তথ্য। এটা লিংক আপুনি লাভ কৰিব আৰু সেই লিংকটো আপুনি ক্লিক কৰিব লাগিব, আৰু ক্লিক কৰাৰ পাছত আপুনি আপোনাৰ তথ্যসমূহ তাত সন্নিৱিষ্ট কৰিব লাগিব। আৰু ইয়াৰ পিছত স্থানীয় যিসকল বিতৰক আছে তেওঁলোকৰ সৈতে যোগাযোগ কৰিব, তেওঁলোকে আপোনাক যোগাযোগ কৰিব, আপোনাৰ ঘৰত উপস্থিত হ'বহি আৰু আপুনি লাভ কৰিব এলপিজিৰ সংযোগ। আৰু প্ৰক্ৰিয়াটোৰ পিছত আপুনি ঘৰতে বহি লাভ কৰিব ৰন্ধন গেছৰ সংযোগ। বিভিন্ন সময়ত বহু লোক অসুবিধাৰ সন্মুখীন হৈ আহিছে ৰন্ধন গেছৰ সংযোগ কৰাক লৈ। ৰাইজৰ সমস্যাৰ প্ৰতি লক্ষ্য ৰাখি এই বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে IOCয়ে। তেওঁলোকে এটা বিশেষ ফোন নম্বৰ মুকলি কৰিছে আৰু সেই বিশেষ ফোন নম্বৰটোত কেৱল মাত্ৰ এটা মিছকল দিলে এলপিজিৰ কানেকশ্যন আপুনি লাভ কৰিব। চিন্তা কৰাৰ এতিয়াৰ পৰা কোনো ধৰণৰ প্ৰয়োজনীয়তা নাই এলপিজিৰ কানেকশ্যনক লৈ। নাম্বাৰটো কৈছোঁ, কোনটো নাম্বাৰ আপোনালোকৰ কাৰণে মুকলি কৰি দিছে, যিটো নাম্বাৰত আপুনি মিছকল দিয়াৰ লগে লগে আপুনি এলপিজিৰ কানেকশ্যন লাভ কৰিব। 8454955555। এই বিশেষ ফোন নম্বৰটোত আপুনি এটা মিছকল দিয়ক, তাৰপাছতে আপুনি এটা মেছেজ লাভ কৰিব। সেই মেছেজত আপুনি এটা লিংক লাভ কৰিব আৰু এই লিংকত আপুনি গৈ ক্লিক কৰক। ক্লিক কৰি আপোনাৰ তথ্যসমূহ তাত সন্নিৱিষ্ট কৰক আৰু ইয়াৰ পাছতে আপুনি লাভ কৰিব এলপিজি কানেকশ্যন। বিশেষ সুবিধা আগবঢ়োৱা হৈছে IOCৰ তৰফৰ পৰা, যাৰ জৰিয়তে এতিয়াৰে পৰা ৰন্ধন গেছৰ গ্ৰাহকে কোনো ধৰণৰ চিন্তা কৰাৰ প্ৰয়োজন নাই ৰন্ধন গেছৰ সংযোগক লৈ, এলপিজি কানেকশ্যনক লৈ চিন্তা কৰাৰ কোনো ধৰণৰ প্ৰয়োজন নাই। কেৱল মাত্ৰ এটা মিছকল আৰু সেই মিছকলতে লাভ কৰক এলপিজি কানেকশ্যন। এই মুহূৰ্ততে গুৰুত্বপূৰ্ণ খবৰ জনাই আছো টাইমেটৰ দৰ্শকক। যিসকল এলপিজিৰ গ্ৰাহক আছে, ৰন্ধন গেছৰ গ্ৰাহক আছে, তেওঁলোকে এটা বিশেষ সুবিধা এতিয়াৰ পৰা লাভ কৰিব এলপিজি কানেকশ্যনক লৈ। বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে IOCয়ে। এটা নম্বৰ মুকলি কৰি দিয়া হৈছে 8454955555। এই নম্বৰটোত মিছকল দিয়াৰ পিছত লাভ কৰিব এটা মেছেজ, মেছেজত লাভ কৰিব এটা লিংক। লিংকত আপুনি ক্লিক কৰাৰ পাছত আপোনাৰ তথ্যসমূহ সন্নিৱিষ্ট কৰক আৰু সন্নিৱিষ্ট কৰাৰ পাছতেই বিতৰকে আপোনাৰ সৈতে যোগাযোগ কৰিব আৰু সকলো প্ৰক্ৰিয়া হৈ যোৱাৰ পাছত আপুনি ঘৰতে বহি লাভ কৰক এলপিজি কানেকশ্যন।